হেল্ল' গাইজ কি খবৰ খবৰ নিশ্চয় ভাল আৰু আজি গোটেই কাপোৰখিনি ওলাই লৈ জাপিম বুলি ভাবিছোঁ জাপিম মানে কাপোৰবোৰ চফাই হৈছে কিন্তু জাপাৰ এটা কাৰণ আছে আপোনালোকক কৈ আছে আমাৰ ফালে ভিক্ষাৰী মেলা বুলি কয় তাতে মেলাত অলপ কাপোৰ দি দিম বুলি ভাবিছোঁ কাপোৰবোৰ ভালেই হৈ আছে কিন্তু পিন্ধা নহয় সেইটো কাৰণে দি দিম সেইকাৰণে ওলাই লওঁ বাচি বাচি ষ্টাৰ্ট দিছোঁ আৰু এইবিলাক আৰু এইটো চবে চবৰে ষ্টাৰ্ট কৰিছোঁ একেবাৰে এতিয়া চাওঁ কোনবোৰ কাপোৰ বাছি ওলাব পাৰোঁ ভাল ভাল আৰু গাইজ এখোপা কাপোৰ মানে ওলাই ল'লোঁ মেলাত দিবলৈ চব ভাল কাপোৰ হয় আপোনালোকক দেখাই আছোঁ কিন্তু এতিয়া ভাবি আছোঁ নিম কেনেকৈ অকলে অকলে লগৰজনী যাব পাৰোঁ তথাপিও ইমানকোপা কাপোৰ নিবলৈ অলপ কষ্ট হ'ব আৰু এয়া চাওক কি ধুনীয়া ধুনীয়া টপ এটা দাগো নাই এয়া এবাৰ নে দুবাৰ পিন্ধা আৰু কিছুমান টপ একেবাৰে মই পিন্ধাই নাই আৰু এইবিলাক কুৰ্তি মই কিনিছিলোঁ এনেই কিনিছিলোঁ মই কুৰ্তিত এনেকৈ নিপিন্ধুৱে থৈ দিছিলোঁ এনেকৈ সোমাই কিনে ভাবিলোঁ এনেকৈ মানে মানুহক দিলে ভাল হ'ব আৰু আগতে মই এনেকৈ দি কিনে বাচন ৰাখিছিলোঁ দাদাই ক'লে যে বাচন ৰাখি কি লা সৰু সুৰা পাওঁ তাত চিকিৎসা নাথাকা মানুহক দিবি ঠিকে কৈছে নাথাকা মানুহক দিলে ভাল আৰু সিহঁতে পিন্ধিব পাৰিব আৰু এয়া পেণ্টবোৰো কি ধুনীয়া হৈ আছে একেবাৰে বেয়াই হোৱা নাই আৰু এই পেণ্টটো দাদাৰ আছিলে দাদাই নিপিন্ধিলে তেনেকেই থাকি গ'ল আৰু কাপোৰখিনি ওলাই এয়া গোটেইখিনি জাপিলোঁ আৰু এতিয়া এনেকৈ বস্তাত সোমাই যাম বেলেগ বেলেগে কাৰণ টপ বেলেগকৈ আছে কুৰ্তা বেলেগকৈ আছে আৰু দুটামান দাদাৰ চাৰ্টো আছে পেনো আছে আৰু সেইটো কাৰণে বেলেগ বেলেগকৈ সোমাই ল'ম আৰু ষোল্ল তাৰিখে মেলাখন হ'ব ষোল্ল তাৰিখে দিম তেতিয়া ভিডিঅ' যদি পাৰোঁ দিম আৰু আজি মিনিবিলাকটো ইমানখিনিয়ে বাই বাই